8 পৰা 11 মাহ বয়সৰ শিশুৰ বাবে আমিষ বিধিৰ স্পকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম কেলৰিৰ প্ৰয়োজনীয়তা আৰু ফিংগাৰ খাদ্যসমূহ 8 পৰা 11 মাহ বয়সৰ শিশুৰ বাবে কিছু পুষ্টিকৰ আমিষ বিধিৰ প্ৰস্তুতকৰণৰ বিষয়ে। এতিয়ালৈকে আপুনি শিশুটোক আধা কাপ খাদ্য দিনে 3 বাৰকৈ খুৱাই আছিলে। যেতিয়া শিশুটোৰ 8 মাহ সম্পূৰ্ণ হয়, আহাৰ খুওৱাৰ ক্ৰমক বৃদ্ধি কৰিব লাগিব। 8 পৰা 11 মাহৰ সময়ত শিশুটোক প্ৰতিদিনে প্ৰায় 300 কেলৰি শক্তিৰ প্ৰয়োজন হয়। পৰিপূৰক আহাৰৰ লগতে 2 বছৰলৈকে স্তনপান কৰোৱাটোও দৰকাৰ। আধা কাপ খাদ্য দিনে 4 বাৰকৈ দিব লাগে। আধা কাপ খাদ্য হৈছে প্ৰায় 125 মিলিলিটাৰ বা 8 চামুচ খাদ্য। শিশুটোৰ খাদ্যৰ ঘনত্বও লগতে সলাব লাগিব। আগতে আপুনি শিশুটোক ভৰ্তা কৰা বা ভঙা খাদ্য খুৱাই আছিলে। এই বয়সত কোমল আৰু থুনুকা খাদ্য শিশুটোক দিব পাৰি। আপুনি লগতে এই বয়সত শিশুটোক ফিংগাৰ খাদ্যক পৰিচয় কৰাব পাৰে। শিশুসমূহে নিজ হাতেৰে খাব পৰা খাদ্যকে ফিংগাৰ খাদ্য বুলি কোৱা হয়। উদাহৰণস্বৰূপে, অমলেট, সিজোৱা কণী, ৰন্ধা টুকুৰা মাছ, ছাগলী মাংস বা চিকেনৰ, পিচ বা টুকুৰা ফলমূলৰ, শাক-পাচলিৰ আৰু পনীৰ হৈছে আন উদাহৰণ। কিছু আগতীয়া সাৱধানতা ল'ব লাগে শিশুটোক আমিষ খাদ্য খুৱাওঁতে। সকলো আমিষ খাদ্যকে ভালদৰে ধুব আৰু ৰান্ধিব লাগে। যত্ন কৰিব লাগে মাছ, চিকেন বা মাংসৰ হাড়সমূহক সম্পূৰ্ণকৈ আঁতৰাবলৈ। হাড়সমূহে শিশুটোৰ ডিঙিত ধৰিব পাৰে। লগতে অনুগ্ৰহ কৰি শিশুটোৰ বয়স 1 বছৰ নোহোৱালৈকে সিহঁতৰ কোনো খাদ্যতে নিমখ নিদিয়াক নিশ্চিত কৰিব। শিশুটোৰ বয়স 2 বছৰ নোহোৱালৈকে চেনি আৰু মিঠৈ দিব নালাগে। আহক আমি এতিয়া কিছু আমিষ বিধিৰ প্ৰস্তুতকৰণক চাওঁ। আমাৰ প্ৰথম বিধিটো হৈছে ভাপত দিয়া চিকেন বলছ। এই বিধিটো বনাবলৈ লগা সামগ্ৰীসমূহ হৈছে 2.5 চামুচ বা 80 গ্ৰাম কিমা কৰা চিকেন, এফাল নেমু, এফাল ভালকৈ কটা পিঁয়াজ, আধা ফেটি লোৱা কণী, 1 চামুচ ভাজি লোৱা বেচন। প্ৰণালী: ধুই পেলাই কিমা কৰা চিকেনক বাতি এটাত লওক। ইয়াৰ ওপৰত নেমু ফাল চেপি দিয়ক। ইয়াক ভালকৈ মিহলাওক আৰু 20 পৰা 30 মিনিটৰ বাবে থৈ দিয়ক। কিমা কৰা চিকেনৰ বাতিটোত কটা পিঁয়াজখিনি দিয়ক আৰু ফেটি লোৱা কণীখিনি। তেতিয়া ভজা বেচনখিনি দিয়ক আৰু ভালকৈ মিহলাওক। মিশ্ৰণখিনিক সমানে 4 ভাগ কৰক আৰু ইয়াৰ ঘূৰণীয়া বল বনাওক। চিকেন বলছক ভাপত দিবলৈ পাত্ৰ এটাত 4 ভাগৰ 1 ভাগ পানী দিয়ক। পাত্ৰটোৰ মাজত ষ্টেণ্ড এডাল থওক। চিকেন বলছক ষ্টীলৰ প্লেট এখনত লওক আৰু ষ্টেণ্ডত থওক। পাত্ৰটো ঢাকনি এখনেৰে বন্ধ কৰক আৰু মধ্যম জুইত 10 মিনিটৰ বাবে ৰান্ধক। বলছক প্লেট এখনত উলিয়াওক। আমাৰ ভাপত দিয়া চিকেন বলছ তৈয়াৰ হ'ল। দ্বিতীয় বিধিটো হৈছে অমলেট। এই বিধিটো প্ৰস্তুত কৰিবলৈ আপোনাক লাগিব 2টা কণী, 4 ভাগৰ 1 চামুচ হালধি পাউডাৰ, 4 ভাগৰ 1 চামুচ জিৰা গুটি পাউডাৰ, 1 চামুচ ঘিউ বা তেল। প্ৰণালী: কণী দুটা ভালকৈ ফেটি লওক ফেন নোলোৱালৈকে।
হালধি পাউডাৰ আৰু জিৰা গুটিৰ পাউডাৰ দিয়ক। ইয়াক ভালকৈ মিহলাওক। পেন এখনত ঘিউ বা তেল গৰম কৰক। ইয়াত ফেটি লোৱা কণীখিনি দিয়ক। ইয়াক দুয়োফালে নিম্ন জুইত 3 পৰা 4 মিনিটৰ বাবে ভাজক। অমলেট তৈয়াৰ হ'ল। পাছৰ বিধিটো হৈছে ছাগলী লিভাৰৰ কাৰী। আপোনাক তলৰ সামগ্ৰীসমূহ লাগিব: 75 গ্ৰাম ছাগলীৰ লিভাৰ, এফাল পিঁয়াজ, এফাল বিলাহী, আধা চামুচ হালধি পাউডাৰ, আধা চামুচ জিৰা পাউডাৰ, এফাল নেমু, 1 চামুচ নাৰিকল। আপোনাক লগতে লাগিব 1 চামুচ ঘিউ বা তেল। প্ৰণালী: চাফা কৰি ভালকৈ ধুই লোৱা ছাগলীৰ লিভাৰক প্লেট এখনত লওক। ইয়াক কাটি সৰু সৰু পিচ কৰক আৰু ইয়াত নেমুফাল চেপি ৰসখিনি দিয়ক। ইয়াক 15 পৰা 20 মিনিটৰ বাবে এফালে থওক। তেতিয়া লিভাৰৰ পিচখিনিক প্ৰেছাৰ কুকাৰ এটাত আধা কাপ পানীৰ সৈতে ৰান্ধক 4টা চিটি নমৰালৈকে। প্ৰেছাৰক নিজে যাবলৈ দিয়ক আৰু তেতিয়া প্ৰেছাৰ কুকাৰটো খোলক। এটা এটাকৈ পিঁয়াজ, বিলাহী আৰু নাৰিকলক খুন্দক কোমল পেষ্ট এটা বনাবলৈ। এতিয়া পেন এখনত ঘিউ বা তেল গৰম কৰক। ইয়াত প্ৰস্তুত কৰা পেষ্টখিনি দিয়ক। হালধি পাউডাৰ আৰু জিৰা পাউডাৰ দিয়ক। ইয়াক লৰাই থাকক 3 পৰা 4 মিনিটৰ বাবে। ৰান্ধি থোৱা ছাগলীৰ লিভাৰ দিয়ক আৰু আধা কাপ পানী দিয়ক। এই কাৰীক 5 পৰা 7 মিনিটৰ বাবে নিম্ন জুইত ৰান্ধক। ছাগলীৰ লিভাৰৰ কাৰী তৈয়াৰ হ'ল। শেষৰ বিধিটো হৈছে ভাপত দিয়া মাছ। এই বিধিটো বনাবলৈ আপোনাক লাগিব: এটা চাফা কৰি ধুই লোৱা পমফ্ৰেট, এখন কলপাত, 1 চামুচ দৈ, 4/1 চামুচ হালধি পাউডাৰ, 4/1 চামুচ জিৰা পাউডাৰ। প্ৰণালী: বাতি এটাত দৈখিনি লওক। ইয়াত হালধি পাউডাৰ আৰু জিৰা পাউডাৰ দিয়ক আৰু ভালকৈ মিহলাওক। ইয়াক চাফা কৰি ধুই লোৱা পমফ্ৰেটৰ পিচ এটাত লগাওক। ইয়াক 15 পৰা 20 মিনিটৰ বাবে এফালে থওক। ইয়াৰ মাজতে কলপাতখন ভালকৈ ধুই লওক। ইয়াক চাফা কাপোৰ এখনত থওক আৰু মুচক পাতখন শুকুৱাবলৈ। পাছত কলপাতখনক মধ্যম জুইত কিছু ছেকেণ্ডৰ বাবে গৰম কৰক। ইয়াক লগতে পাতখনৰ আনফালেও কৰিব। ই কলপাতখনক কোমল কৰিব মাছখিনিক বান্ধিবৰ বাবে। এতিয়া মাছৰ পিচখিনি কলপাতখনত বান্ধক। ইয়াক নিম্ন জুইত 18 পৰা 20 মিনিটৰ বাবে ভাপত দিয়ক। ভাপত দিয়া পদ্ধতিটোক টিউটৰিয়েলটোত আগতে বৰ্ণনা কৰা হৈছে। বান্ধি থোৱা মাছখিনিক জুইৰ পৰা নমাওক আৰু ঠাণ্ডা হ'বলৈ দিয়ক। ই ঠাণ্ডা হ'লে মাছখিনি কলপাতৰ পৰা খুলি উলিয়াওক। ভাপত দিয়া মাছ তৈয়াৰ হ'ল। নিশ্চিত কৰিব যে মাছখিনিৰ পৰা কাঁইটক আঁতৰ কৰাৰ পাছতহে যাতে শিশুটোক খাবলৈ দিয়ে। পমফ্ৰেটৰ সলনি আপুনি লগতে আপোনালোকৰ অঞ্চলত লোকেলি উপলব্ধ যিকোনো মাছ ব্যৱহাৰ কৰিব পাৰে। এই সকলো বিধিত প্ৰচুৰকৈ থাকে প্ৰটিন, ওমেগা-3 ফেটি এচিডছ আৰু কলিন। এই বিধিসমূহ ভিটামিনছৰ উৎস হয় যেনে ভিটামিন ডি, এ, বি2, বি3, বি6, বি9, বি12, আইৰণ, জিংক আৰু ফছফৰাছো লগতে এই সকলো বিধিতে উপলব্ধ হয়। এই বিধিসমূহক শিশুৰ আহাৰত সংলগ্ন কৰক
ভাল স্বাস্থ্যৰ বাবে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।